জীৱন প্ৰক্ৰিয়া চেপ্টাৰৰ কি কি এম চি কিউ কুৱেশ্যন আছে সেই এম চি কিউ কুৱেশ্যনকেইটা আমি আলোচনা কৰিম লগতে কুৱেশ্যন বেংকৰ পৰা এইচ এছ এল চি পৰীক্ষাৰ সম্ভাৱ্য প্ৰশ্নসমূহ কি কি আছে এ টু জেড আমি এইটো ভিডিঅ'ত আলোচনা কৰিম এতিয়া এম চি কিউ কুৱেশ্যন কি কি আছে সেইকেইটা চাই লওঁ এটা এটাকৈ এক নং এম চি কিউ কুৱেশ্যনটো চাবা তলৰ কোনটো পানীত অধিক দ্ৰৱণীয় অক্সিজেন নাইট্ৰজেন কাৰ্বন ডাই অক্সাইড এটাও নহয় কুৱেশ্যনটো কি কৈছে পানীত অধিক দ্ৰৱণীয় কোনটো সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা কাৰ্বন ডাই অক্সাইড পানীত অধিক দ্ৰৱণীয় শুদ্ধ উত্তৰ হ'ব চি কাৰ্বন ডাই অক্সাইড উত্তৰ চি কাৰ্বন ডাই অক্সাইড হৈ গ'ল নেক্সট কুৱেশ্যন লৈ আমি গুচি যাওঁ এজন প্ৰাপ্তবয়স্ক মানুহৰ দুয়োটা বিকৰ দ্বাৰা এদিনত কিমান লিটাৰ তৰল পদাৰ্থ পৰিশ্ৰাৱণ হয় ওৱান হাণ্ড্ৰেড ছেভেণ্টি লিটাৰ ওৱান হাণ্ড্ৰেড এইট্টি লিটাৰ ওৱান হাণ্ড্ৰেড নাইণ্টি লিটাৰ টু হাণ্ড্ৰেড লিটাৰ কুৱেশ্যনটো কি কৈছে এজন প্ৰাপ্তবয়স্ক মানুহৰ দুয়োটা বিকলৰ দ্বাৰা এদিনত কিমান লিটাৰ তৰল পদাৰ্থ পৰিশ্ৰাৱণ হয় সেইটো আমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা এজন প্ৰাপ্তবয়স্ক মানুহৰ দুয়োটা বিকলৰ দ্বাৰা এদিনত ওৱান হাণ্ড্ৰেড এইট্টি লিটাৰ তৰল পদাৰ্থ পৰিশ্ৰাৱন হয় শুদ্ধ উত্তৰ হ'ব বি ওৱান হাণ্ড্ৰেড এইট্টি লিটাৰ উত্তৰ বি ওৱান হাণ্ড্ৰেড এইট্টি লিটাৰ হৈ গ'ল নেক্সট কুৱেশ্যনলৈ আমি গুচি যাওঁ চৰি চিপৰ হৃদযন্ত্ৰ থকা কোঠালিৰ সংখ্যা হ'ল টু থ্ৰী ফ'ৰ ফাইভ কুৱেশ্যনটো কি কৈছে চৰি চিপ প্ৰাণীৰ হৃদযন্ত্ৰ থকা কোঠালিৰ সংখ্যা কেইটা সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা চৰি চিপৰ প্ৰাণীৰ হৃদযন্ত্ৰত থকা কোঠালিৰ সংখ্যা হ'ল থ্ৰী শুদ্ধোত্তৰ হ'ব বি থ্ৰী উত্তৰ বি থ্ৰী হৈ গ'ল নেক্সট কুৱেশ্যনলৈ আমি গুচি যাওঁ প্ৰাণীৰ তুলনাত উদ্ভিদৰ সহন দ্ৰুত লেহেমীয়া অপৰিৱৰ্তীয় এটাও নহয় কুৱেশ্যনটো কি কৈছে প্ৰাণীৰ তুলনাত উদ্ভিদৰ সহন কি হয় সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা প্ৰাণীৰ তুলনাত উদ্ভিদৰ সহন লেহেমিয়া শুদ্ধ উত্তর হব বি লেহেমিয়া হয়ে গল উত্তর বি লেহেমিয়া নেক্সট কুয়েশন লো আমি কি আছে নেক্সট কুয়েশন তো চাই লোহার সংশ্লেষণের কারখানা টু হল কাণ্ড হরিৎকণা মূল এটাও নহয় কুয়েশন কি কেতহার সংশ্লেষণের কারখানা টু কি সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা শ্বেত হাৰ সংশ্লেষণৰ কাৰখানাটো হ'ল হৰিতকণা উত্তৰ বি হৰিতকণা হৈ গ'ল নেক্সট কুৱেশ্যনলৈ আমি গুচি যাওঁ কি আছে ভিলাই ক'ত থাকে ক্ষুদ্ৰান্ত বৃহৎন্ত যকৃত আকস্থলী কুৱেশ্যনটো কি কৈছে ভিলাই ক'ত থাকে সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা ভিলাই ক্ষুদ্ৰান্ত থাকে উত্তৰ এ ক্ষুদ্ৰান্ত হৈ গ'ল নেক্সট কুৱেশ্যনলৈ আমি গুচি যাওঁ মানুহৰ দেহৰ সম্পূৰ্ণ পাচন হয় বৃহদান্ত ক্ষুদ্ৰান্ত অগ্নাহ ওপৰৰ এটাও নহয় কুৱেশ্যনটো কি কৈছে মানুহৰ দেহৰ সম্পূৰ্ণ পাচন ক'ত হয় সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা মানুহৰ দেহৰ সম্পূৰ্ণ পাচন হয় ক্ষুদ্ৰান্তত উত্তৰ বি ক্ষুদ্ৰান্ত হৈ গ'ল নেক্সট কুৱেশ্যনলৈ আমি গুচি যাওক শৰীৰত অক্সিজেন বিতৰণত কোনে সহায় কৰে হিমোগ্ল'বিন কাৰ্বন ডাই অক্সাইড নাইট্ৰজেন এটাও নহয় কুৱেশ্যনটো কি কৈছে শৰীৰত অক্সিজেন বিতৰণত কোনে সহায় কৰে সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা শৰীৰত অক্সিজেন বিতৰণত হিমোগ্ল'বিনে সহায় কৰে শুদ্ধতৰ হ'ব এই হিমগ্ল'বিন উত্তৰ এ হিমগ্ল'বিন হৈ গ'ল নেক্সট কুৱেশ্যনলৈ আমি গুচি যাওঁ কি আছে তলৰ কোনটো মানুহৰ পৰিবহণ তন্ত্ৰৰ অংশ নহয় তেজ ৰক্তবাহিকা হৃৎপিণ্ড হাওফাও কুৱেশ্যনটো কি কৈছে তেজ ৰক্তবাহিকা হৃৎপিণ্ড হাওফাও এই চাৰিটাৰ ভিতৰত কোনটো মানুহৰ পৰিবহণ তন্ত্ৰৰ অংশ নহয় মনত কৰিবা তেজ ৰক্তবাহিকা হৃৎপিণ্ড এই তিনিটা হ'ল মানুহৰ পৰিবহণ তন্ত্ৰৰ অংশ কিন্তু হাওফাও মানুহৰ পৰিবহণ তন্ত্ৰৰ অংশ নহয় শুদ্ধ উত্তৰ হ'ব ডি হাওফাউ উত্তৰ ডি হাওফাউ হৈ গ'ল নেক্সট কুৱেশ্যনলৈ আমি গুচি যাওঁ কি আছে নেক্সট কুৱেশ্যন বিকৰ গঠন আৰু কাৰ্যৰ একক হ'ল বিলাই নেপ্ৰন দমনী এটাও নহয় কুৱেশ্যনটো কি কৈছে বিকৰ গঠন আৰু কাৰ্যৰ একক কি সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা বিকর গঠন আর কার্যর একক হল নেন উত্তর বি ন্যাপ্রন হয়ে গেল নেক্সট হলে আমি গুছি যাও কি আছে ক্লোরোফিলর মুখ্য উপাদান হল কেলসিয়াম মেগনেশিয়াম সোডিয়াম এলুমিনিয়াম কুয়েশনটা কি কৈছে। আমার চারিটা মৌল দিছে দে ক্যালসিয়াম, মেগনেশিয়াম সোডিয়াম এলুমিনিয়াম এই চারিটার ভিতর কোনটো ক্লোরোফিলর মুখ্য উপাদান মনত কৰিবা মেগনেশিয়াম মৌলটো ক্ল'ৰফিলৰ মুখ্য উপাদান উত্তৰ বি মেগনেছিয়াম হৈ গ'ল নেক্সট কুৱেশ্যনলৈ আমি গুচি যাওঁ কি আছে থাইৰড হৰমনৰ মুখ্য উপাদান হ'ল মেগনেছিয়াম আয়'ডিন কেলচিয়াম ছ'ডিয়াম কুৱেশ্যনটো কি কৈছে মেগনেছিয়াম আয়'ডিন কেলচিয়াম ছ'ডিয়াম এই চাৰিটাৰ ভিতৰত কোনটো থাইৰড হৰমনৰ মুখ্য উপাদান সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা আয়'ডিন থাইৰইড হৰ্মনৰ মুখ্য উপাদান উত্তৰ বি আয়োডিন হৈ গ'ল নেক্সট কুৱেশ্যনলৈ আমি গুচি যাওঁ কি আছে চৰ্বি অনু ইমালচিফিকেশ্যন সংগঠিত কৰে ট্ৰিপচিনে পেপচিনে পিতলবনে এমাইলেজে এই কুৱেশ্যনটো মেট্ৰিকত টু থাউজেণ্ড ফিফটিনত আহিছিল ভালকৈ চাবা এই কুৱেশ্যনটো কুৱেশ্যনটো কি কৈছে চৰ্বি অনু ইমালচিফিকেশ্যন সংগঠিত কৰে কোনে কোনে সেইটো আমাক লিখিব গৈছে এতিয়া মনত কৰিবা চৰ্বি অনুশ্যন সংঘটিত কৰে পীট লবনে উত্তৰ চি পিট লবনে হৈ গ'ল নেক্সট কুৱেশ্যনলৈ আমি গুচি যাওঁ অবাধ চহন সম্পন্ন হয় মাইক্ৰকণ্ড্ৰিয়াত ক্ল'ৰ'প্লাষ্টত কোষ কেন্দ্ৰত চাইটপ্লাজমত এই কুৱেশ্যনটো বহুত ইম্প'ৰ্টেণ্ট মেট্ৰিকত আহিছিল টু থাউজেণ্ড ছিক্সটিনত কুৱেশ্যনটো কি কৈছে অবাধ চহন সম্পন্ন হয় অবাট চহন ক'ত সম্পন্ন হয় সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা অবাদ চহন চাইট'প্লাজমাত সম্পন্ন হয় উদ্দৰ হ'ব ডি চাইট'প্লাজমত উত্তৰ ডি চাইট'প্লাজমত হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে নেক্সট কুৱেশ্যন পদাৰ্থৰ অনু কোনো মাধ্যমত বেছি গণত্বৰ পৰা কম গণত্বলৈ গতি কৰি বিয়পি পৰাক আশ্ৰিতি বেপন জাইলেণ্ড অৱশোষণ বোলে কুৱেশ্যনটো কি কৈছে পদাৰ্থৰ অনু কোনো মাধ্যমত বেছি গণত্বৰ পৰা কম গণত্বলৈ গতি কৰি বিয়পি পৰাক কি বোলে সেইটো মাক লিখিব গৈছে এতিয়া মনত কৰিবা পদাৰ্থৰ অনু কোনো মাধ্যমত বেছি গণত্বৰ পৰা কম গণত্বলৈ গতি কৰি বিয়পি পৰাকে বেপন বুলি কোৱা হয় উত্তৰ বেপন বোলে হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে দুটা ওচৰা ওচৰি কোহৰ কুসস্থ দ্ৰব্যৰ দ্ৰবৰ গাধতা যদি ভিন্ন হয় তেন্তে বেছি গণত্ব বা গাধতাৰ দ্ৰবলৈ দ্ৰাৱকৰ বেপনক অৱশোষণ বোলে বেপন বোলে আশ্ৰিতি বোলে ওপৰৰ এটাও নহয় কুৱেশ্যনটো কি কৈছে দুটা ওচৰা ওচৰি কোষৰ কুশস্থ দ্ৰব্যৰ দ্ৰব্যৰ গাদতা যদি ভিন্ন হয় তেন্তে বেছি গণত্ব বা গাদতাৰ দ্ৰব্যলৈ দ্ৰাৱকৰ বেপনক কি বুলি কোৱা হয় সেইটো আমাক লিখিব কৈছে বা কি বোলে সেইটো লিখিব কৈছে এতিয়া মনত কৰিবা তোমালোক দুটা ওচৰৰ ওচৰি কোহৰ কুহস্থ দ্ৰব্যৰ দ্ৰব্যৰ গাদতা যদি ভিন্ন হয় তেন্তে বেছি গণত্ব বা গাধতাৰ দ্ৰব্যলৈ দ্ৰাৱকৰ বেপনক আশ্ৰিতি বোলে শুদ্ধ উত্তৰ হ'ব চি আশ্ৰিতি বোলে উত্তৰ আশ্ৰিতি বোলে হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে মানুহৰ বিক দুটা কোনটো তন্ত্ৰৰ অংশ পৰিপুষ্টি চহন ৰেচন পৰিবহণ কুৱেশ্যনটো কি কৈছে মানুহৰ বিক দুটা কোনটো তন্ত্ৰৰ অংশ সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা মানুহৰ বিক্র দুটা ৰেচন তন্ত্ৰৰ অংশ উত্তৰ ৰেচন হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে উদ্ভিদৰ দেহত জাইলেমৰ কাম হ'ল পানী পৰিবহণ খাদ্যৰ পৰিবহণ এমিনেচিডৰ পৰিবহণ অক্সিজেনৰ পৰিবহণ কুৱেশ্যনটো কি কৈছে উদ্ভিদ দেহত জাইলেমকলা আৰু ফুলেম কলা থাকে সেই উদ্ভিদ দেহত যিটো জাইলেমকলা থাকে সেই জাইলেমৰ কাম কি সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা উদ্ভিদৰ দেহত জাইলেমৰ কাম হ'ল পানী পৰিবহণ কৰা উত্তৰ পানী পৰিবহণ হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে স্বপোষীয় পৰিপুষ্টিত প্ৰয়োজন হয় কাৰ্বন ডাই অক্সাইড আৰু পানী পত্ৰ হৰিত সূৰ্যৰ পোহৰ ওপৰৰ আটাইকেইটা কুৱেশ্যনটো কি কৈছে স্বপোষীয় পৰিপুষ্টিত প্ৰয়োজন কি হয় সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা ছপোষীয় পৰিপুষ্টিত কাৰ্বন ডাই অক্সাইড আৰু পানী পত্ৰ হৰিত সূৰ্যৰ পোহৰ এই তিনিটাৰে প্ৰয়োজন হয় সেইকাৰণে শুদ্ধ উত্তৰ ওপৰৰ আটাইকেইটা উত্তৰ ওপৰৰ আটাইকেইটা হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে নেক্সট কুৱেশ্যন পায়ুৰ্্বেদ অনুভাঙি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন হোৱা বিক্ৰিয়াটো সম্পাদিত হয় চাইটপ্লাজমত মাইট্ৰ'কণ্ড্ৰিয়াত ক্ল'ৰোপ্লাষ্টত কোষ কেন্দ্ৰত কুৱেশ্যনটো কি কৈছে পায়ুৰ্ৱেদ অনুভাঙি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন হোৱা বিক্ৰিয়াটো সম্পাদিত ক'ত হয় সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা পায়বেদ অনুভাঙি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন হোৱা বিক্ৰিয়াটো মাইট্ৰকণ্ড্ৰিয়াত সম্পাদিত হয় উত্তৰ মাইট্ৰ কণ্ড্ৰিয়াত হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে তলৰ কোনটো পৰজীৱীয় পুষ্টি কৌশল অৱলম্বন কৰা উদাহৰণ হয় আকাশীলতা ওকণি যোগ ওপৰৰ সকলো কেইটা কুৱেশ্যনটো কি কৈছে তলৰ কোনটো পৰজীৱীয় পুষ্টি কৌশল অৱলম্বন কৰা উদাহৰণ হয় সেইটো আমাক লিখিব কৈছে এতিয়া আকাশীলতা এইটো পৰজীৱীয় পুষ্টি কৌশল অৱলম্বন কৰা ওকণি এইটো যোগ এইটো সেইকাৰণে শুদ্ধ উত্তৰ হ'ব ওপৰৰ সকলো কেইটা উত্তৰ ওপৰৰ সকলো কেইটা হৈ গ'ল নেক্সট কুৱেশ্যনে যাওঁ কি আছে নেক্সট কুৱেশ্যন মল টেগ কাৰ্যক নিয়ন্ত্ৰণ কৰে বিলাই স্পেনেক্টাৰ পেহী পাকস্থলী ওপৰৰ এটাও নহয় কুৱেশ্যনটো কি কৈছে মল টেগ কাৰ্যক কোনে নিয়ন্ত্ৰণ কৰে সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিব মল টেগ কাৰ্যক স্পেক্টাৰ পেহীয়ে নিয়ন্ত্ৰণ কৰে উত্তৰ পেহী হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে এইটো চাব এতিয়া স্তান্নাপায়ী প্ৰাণীৰ হৃদযন্ত্ৰৰ কোঠালিৰ সংখ্যা হ'ল থ্ৰী ফ'ৰ ফাইভ ছিক্স কুৱেশ্যনটো কি কৈছে স্তান্নপায়ী প্ৰাণী স্তানপায়ী প্ৰাণী মানে যিয়ে মাকৰ গাখীৰ খাই ডাঙৰ দীঘল হয় হ'ল এতিয়া স্তান্নপায়ী প্ৰাণীৰ হৃদযন্ত্ৰ কোঠালিৰ সংখ্যা কেইটা সেইটো মাক লিখিব কৈছে এতিয়া মনত কৰিব স্তেনপায়ী প্ৰাণীৰ হৃদযন্ত্ৰৰ কোঠালীৰ সংখ্যা হ'ল চাৰিটা উত্তৰ ফ'ৰ হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে মৎস্য মৎস্য মানে মাজ জাতীয় মৎস্য শ্ৰেণীৰ প্ৰাণীৰ হৃদযন্ত্ৰৰ কোঠালীৰ সংখ্যা হ'ল ওৱান টু থ্ৰী ফ'ৰ এতিয়া কুৱেশ্যনটো কি কৈছে মৎস্ৰেণীৰ প্ৰাণীৰ হৃদযন্ত্ৰৰ কোঠালিৰ সংখ্যা কেইটা সেইটো মাক লিখিব কৈছে এতিয়া মনত কৰিব মৎস্য শ্ৰেণীৰ প্ৰাণীৰ হৃদযন্ত্ৰৰ কোঠালিৰ সংখ্যা হ'ল দুটা উত্তৰ টু হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে ৰক্তচাপ জোখা যন্ত্ৰটোৰ নাম হ'ল এ মিটাৰ স্পাই গমেন মিটাৰ বল্ড মিটাৰ ওপৰৰ এটাও নহয় কুৱেশ্যনটো কি কৈছা ৰক্তচাপ জোখা যন্ত্ৰটোৰ নাম কি সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিব ৰক্তচাপ জোখা যন্ত্ৰটোৰ নাম হ'ল স্পাই গমেন মিটাৰ উত্তৰ স্পাই গমেন মিটাৰ হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে সাধাৰণ চিষ্টেলিক চাপৰ মাত্ৰা হ'ল হাণ্ড্ৰেড এম এম ওৱান হাণ্ড্ৰেড টেন এম এম ওৱান হাণ্ড্ৰেড টুৱেণ্টি এম এম ওৱান হাণ্ড্ৰেড থাৰ্টি এম এম এতিয়া কুৱেশ্যনটো কি কৈছে সাধাৰণ চিষ্টিলিক চাপৰ মাত্ৰা কিমান সেইটো লিখিব কৈছে এতিয়া মনত কৰিবা সাধাৰণ চিষ্টিলিক চাপৰ মাত্ৰা হ'ল ওৱান হাণ্ড্ৰেড টুৱেণ্টি এম এম উত্তৰ ওৱান হাণ্ড্ৰেড টুৱেণ্টি এম এম হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে ডাইজটেলিক চাপৰ মাত্ৰা হ'ল ছিক্সটি এম এম ছেভেণ্টি এম এম এইট্টি এম এম নাইনটি এম এম কুৱেশ্যনটো কি কৈছে ডাইজিটেলিক চাপৰ মাত্ৰা কিমান সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা ডাইজটেলিক চাপৰ মাত্ৰা হ'ল এইট্টি এম এম উত্তৰ এইট্টি এম এম হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে শ্বেতহাৰক সৰল শ্ৰেণীলৈ ৰূপান্তৰ কৰা উৎসেচকটোৰ নাম হ'ল এম আইলেছ লাইপেছ পেপচিন ট্ৰিপচিন কুৱেশ্যনটো কি কৈছে শ্বেতহাৰক সৰল শ্ৰেণীলৈ ৰূপান্তৰ কৰা উত্সেচকটোৰ নাম কি সেইটো আমাক লিখিব কৈছে এই কুৱেশ্যনটো মেট্ৰিকত টু থাউজেণ্ড ছেভেণ্টিনত আহিছিল এতিয়া মনত কৰিবা শ্বেত হাৰক সৰল শ্ৰেণীলৈ ৰূপান্তৰ কৰা উত্সেচকটোৰ নাম হ'ল এম আই লেজ উত্তৰ এম আই লেজ হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে বুক আৰু পিয়াহ লগাৰ অনুভূতিৰ বাবে পৰিচালিত মস্তিষ্কৰ অংশটো হ'ল প্ৰমস্তিষ্ক মধ্যমস্তিষ্ক পচা মস্তিষ্ক হাইপ'থেলামাছ এই কুৱেশ্যনটো মেট্ৰিকত টু থাউজেণ্ড এইট্টিনত আহিছিল কুৱেশ্যনটো কি কৈছে বুক আৰু পিয়লগাৰ অনুভূতিৰ বাবে পৰিচালিত মস্তিষ্কৰ অংশটো কোনটো হয় সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা বুক আৰু পিয়লগাৰ অনুভূতিৰ বাবে পৰিচালিত মস্তিষ্কৰ অংশটো হ'ল প্ৰ মস্তিষ্ক উত্তৰ প্ৰমস্তিষ্ক হৈ গ'ল নেক্সট কুৱেশ্যন যাওঁ কি আছে যি প্ৰক্ৰিয়াৰ দ্বাৰা এটা স্বপোষী জীৱৰ কাৰ্বন আৰু শক্তিৰ প্ৰয়োজনীয়তা পূৰ্ণ কৰা হয় তাকে হাল সংশ্লেষণ বোলে বাষ্পমোচন বোলে স্থানান্তৰণ বোলে দীপ্ত ফচফীলীকৰণ বোলে কুৱেশ্যনটো কি কৈছে যি প্ৰক্ৰিয়াৰ দ্বাৰা এটা স্বপোষী জীৱৰ কাৰ্বন আৰু শক্তিৰ প্ৰয়োজনীয়তা পূৰ্ণ কৰা হয় তাকে কি বোলে সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা যি প্ৰক্ৰিয়াৰ দ্বাৰা এটা স্বপোষী জীৱৰ কাৰ্বন আৰু শক্তিৰ প্ৰয়োজনীয়তা পূৰ্ণ কৰা হয় তাকে হালুংশ্লেহন বোলে উত্তৰ হালুংশ্লেহন বোলে হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে আমাৰ লালটিত থকা উৎসেচকবিদক বোলা হয় এম আইলেছ লাইপেছ ট্ৰিপচিন পেপচিন কুৱেশ্যনটো কি কৈছে আমাৰ লালটিত থকা উৎসেচকবিদক কি বোলা হয় সেইটো আমাক লিখিব গৈছে এতিয়া মনত কৰিবা আমাৰ লালটিত থকা উৎসেচকবিদক এম আইলেছ বোলা হয় উত্তৰ এম আইলেচ হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওক কি আছে স্পাই গভমেনু মিটাৰ এবিধ যন্ত্ৰ যাক মানুহৰ ডেছ জিকিবলৈ ব্যৱহাৰ কৰা হয় এই কুৱেশ্যনটো মেট্ৰিকত আহিছিল দেই কুৱেশ্যনটো কি কৈছে স্পাই গভ্মনু মিটাৰ এবিধ যন্ত্ৰ যাক মানুহৰ ডেছ মানে খালী ঠাইত কি হ'ব চাৰিটাৰ ভিতৰত এটা অপশ্যন শুদ্ধ হ'ব সেইটো খালী ঠাইত বহাব লাগিব এতিয়া কোৱাচোন কি হ'ব স্পাই গভমেন মিটাৰ এবিধ যন্ত্ৰ যাক মানুহৰ ডেট জুখিবলৈ ব্যৱহাৰ কৰা হয় কি জুখিবলৈ ব্যৱহাৰ কৰা হয় এতিয়া মনত কৰিবা স্পাইগমেণ্ট মিটাৰ এবিধ যন্ত্ৰ যাক মানুহৰ ৰক্তচাপ জুখিবলৈ ব্যৱহাৰ কৰা হয় উত্তৰ ৰক্তচাপ হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে লোহিত ৰক্ত কণিকা থাকে প্লাজমা হিমোগ্ল'বিন লচিকা ওপৰৰ এটাও নহয় কুৱেশ্যনটো কি কৈছে লোহিত ৰক্ত কণিকা থাকে মানে কি থাকে সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা লুহিত ৰক্ত কণিকাত হিমগ্লবিন থাকে উত্তৰ হিমোগ্লবিন হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে পাচকনলীৰ আটাইতকৈ দীঘল অংশটো হ'ল মুগৰ পাকস্থলী বৃহদান্ত ক্ষুদ্ৰান্ত কুৱেশ্যনটো কি কৈছে পাক পাচকনীৰ আটাইতকৈ দীঘল অংশটো কি সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা পাচকনলীৰ আটাইতকৈ দীঘল অংশটো হ'ল ক্ষুদ্ৰান্ত উত্তৰ ক্ষুদ্ৰান্ত হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে তলৰ কোনবিধ নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ মানুহৰ শৰীৰত উৎপন্ন হয় প্ৰটিন ইউৰিয়া এমিন' এচিড গ্লুক'জ কুৱেশ্যনে কি কৈছে আমাৰ চাৰিটা অপশ্যন দিছে এই চাৰিটা অপশ্যনৰ ভিতৰত কোনটো নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ মানুহৰ শৰীৰত উৎপন্ন হয় এতিয়া মনত কৰিবা ইউৰিয়া ইউৰিয়া নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ মানুহৰ শৰীৰত উৎপন্ন হয় উত্তৰ ইউৰিয়া হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে কোহৰ প্ৰয়োজনীয় শক্তি নিৰ্গত হোৱা জীৱন প্ৰক্ৰিয়াটো হ'ল ৰেচন শ্বসন পৰিবহণ পৰিপুষ্টি কুৱেশ্যনটো কি কৈছে কোহৰ প্ৰয়োজনীয় শক্তি নিৰ্গত হোৱা জীৱন প্ৰক্ৰিয়াটো কি সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা কোহৰ প্ৰয়োজনীয় শক্তি নিৰ্গত হোৱা জীৱন প্ৰক্ৰিয়াটো হ'ল ছখন উত্তৰ ছখন হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে হৃদযন্ত্ৰলৈ দেহৰ বিভিন্ন অংশৰ পৰা অক্সিজেনবিহীন তেজ পৰিৱেশন কৰা ৰক্তনিকাৰ নাম ক্লুম দমণি মহাদমণি ক্লুমহীৰা মহাহীৰা কুৱেশ্যনটো কি কৈছে হৃদযন্ত্ৰলৈ দেহৰ বিভিন্ন অংশৰ পৰা অক্সিজেনবিহীন তেজ পৰিবহণ কৰা ৰক্তনলিকাৰ নাম কি সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিব হৃদযন্ত্ৰলৈ দেশৰ বিভিন্ন অংশৰ পৰা অক্সিজেনবিহীন তেজ পৰিবহণ কৰা ৰক্ত মহাহীৰা মহ হীৰা হৈ গ'ল নেক্সট কুৱেশ্যনলৈ যাওঁ কি আছে উদ্ভিদৰ পাতত থকা সেউজীয়া বৰণৰ বিন্দুবিলাকক কি বোলে হৰিতকণা পটৰণ্ড ৰক্ষীকো এটাও নহয় কুৱেশ্যনটো কি কৈছে উদ্ভিদৰ পাতত থকা সেউজীয়া বৰণৰ বিন্দুবিলাকক কি বোলে সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা উদ্ভিদৰ পাতত থকা সেউজীয়া বৰণৰ বিন্দুবিলাকক হৰিতকণা বোলে উত্তৰ হৰিতকণা হৈ গ'ল নেক্সট কুৱেশ্যন মই বি এছ এ দুটা কুৱেশ্যন লিখি দিছোঁ দেই থাৰ্টি নাইন আৰু ফৰ্টি এই দুটা বি এছ এ টাইপ কুৱেশ্যন পত্ৰদণ্ড্ৰৰ ছিদ্ৰ মুক্ত আৰু বন্ধ হোৱা পৰিঘটনাটো কোনে নিয়ন্ত্ৰণ কৰে কুৱেশ্যন কি কৈছে পত্ৰন্ধৰ ছিদ্ৰৰ মুক্ত আৰু বন্ধ হোৱা পৰিঘটনাটো কোনে নিয়ন্ত্ৰণ কৰে সেইটো আমাক লিখিব দিছে এতিয়া মনত কৰিবা পত্ৰন্ধৰ ছিদ্ৰৰ মুক্ত আৰু বন্ধ হোৱা পৰিঘটনাটো ৰক্ষী কোষে নিয়ন্ত্ৰণ কৰে উত্তৰ ৰক্ষী কোষ হৈ গ'ল তোমালোকে এক্সাম্পত তেনেকৈ লিখিবা পত্ৰ অন্ধৰ ছিদ্ৰৰ মুক্ত আৰু বন্ধ হোৱা পৰিঘটনাটো ৰক্ষী কোষে নিয়ন্ত্ৰণ কৰে হৈ গ'ল লাষ্ট ফৰটিন কুৱেশ্যনটো চাবা পাচন নলীৰ আটাইতকৈ ডাঙৰ অংশটোৰ নাম কি কুৱেশ্যনটো কি কৈছে পাচন নলীৰ আটাইতকৈ ডাঙৰ অংশটোৰ নাম কি সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা পাচন নলীৰ আটাইতকৈ ডাঙৰ অংশটোৰ নাম হ'ল পাকস্থলী উত্তৰ পাকস্থলী হৈ গ'ল এতিয়া তোমালোক এক্সামত তেনেকৈ লিখিবা পাচন নলীৰ আটাইতকৈ ডাঙৰ অংশটোৰ নাম হ'ল পাকস্থলী হৈ গ'ল এতিয়া আমি কুৱেশ্যন বেংকৰ পৰা কিছুমান কুৱেশ্যন আলোচনা কৰিম কি কি কুৱেশ্যন ইম্পৰ্টেণ্ট সেই ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা আলোচনা কৰিম এতিয়া চাবা দেই আগতে চাই লওক কি কি কুৱেশ্যন আহিছে চাবা জীৱন প্ৰক্ৰিয়াসমূহ এইটো চেপ্তাৰত এক নম্বৰ কুৱেশ্যন চাবা চৰ্বি অনুগতিত কৰে পিত মই এন্সাৰবিলাক জাষ্ট কৈ যাম দেই ভিডিঅ'টো দীঘল হৈ গৈছে অবাধ চহনসম্পন্ন হয় চাইটপ্লাজমত শ্বেতহাৰক সৰল শ্ৰেণীলৈ ৰূপান্তৰ কৰা উত্সেচকটোৰ নাম হ'ল এমাইলেজ যি প্ৰক্ৰিয়াৰ দ্বাৰা এটা চপুহি জীৱৰ কাৰ্বন আৰু শক্তিৰ প্ৰয়োজনীয়তাপূৰ্ণ কৰা হয় তাক হালক্ষণশীলেখন বোলে তাৰপিছত নেক্সট চাওকি আছে বুক আৰু পিয়া লগাৰ অনুভূতিৰ বাবে পৰিচালিত মস্তিষ্কৰ অংশটো হ'ল প্ৰ মস্তিষ্ক তাৰপিছত চাবা আমাৰ লালটিত থকা উত্সেচকবিদক বোলা হয় এমাইলেজ তাৰপিছত চাবা স্পাইগমেনোমিটাৰ এবিধ যন্ত্ৰ যাক মানুহৰ দেহ জুকিবলৈ ব্যৱহাৰ কৰা হয় ৰক্তচাপ এতিয়া তাৰপিছত চোৱা এইচ এছ এল চি পৰীক্ষাৰ কি কি কুৱেশ্যন আহিছে সেইকেইটা আমি আলোচনা কৰিম চাবা এতিয়া এইচ এছ এল চি পৰীক্ষাৰ সম্ভাৱ্য প্ৰশ্নসমূহ আলোচনা কৰিম মই জাষ্ট এন্সাৰবিলাক কৈ যাম যিকেইটা ইম্পৰ্টেণ্ট সেই গোটেইকেইটা আমি আলোচনা কৰিম এক নম্বৰ কুৱেশ্যনটো চাবা স্ব পুহিৰ ক্ষেত্ৰত তলৰ কোনটো শুদ্ধ নহয় খাদ্য শৃংখলাত প্ৰথম ট্ৰফিক স্তৰত থাকে সূৰ্যৰ পোহৰৰ অনুপস্থিতিত কাৰ্বন ডাই অক্সাইড আৰু পানীক কাৰ্বহাইড্ৰেটলৈ ৰূপান্তৰ কৰে সিহঁতে কাৰ্বহাইড্ৰেটক শ্বেত হাৰ হিচাপে সঞ্চয় কৰে সূৰ্যৰ পোহৰ আৰু ক্ল'ৰফিলৰ উপস্থিতিত কাৰ্বন ডাই অক্সাইড আৰু পানীৰ পৰা কাৰ্বহাইড্ৰেট সংশ্লেষণ কৰে শুদ্ধোত্তৰ হ'ব বি নেক্সট টু নং কুৱেশ্যনটো চাব চাউল তিয়াই ৰখা পানীত কেইটা পালমান আয়ডিন দ্ৰব যোগ কৰা হ'ল তেতিয়া দ্ৰবৰ ধৰণ নীলা কলা হ'ল এই পৰিৱৰ্তনে পানীৰ দ্ৰব্য কি থকা বুজা শ্বেতহাৰ থকা বুজা শুদ্ধোত্তৰ হ'ব বি শ্বেতহাৰ তাৰপিছত নেক্সট কুৱেশ্যন চোৱা উদ্ভিদে বক্ষণকাৰী প্ৰাণীসমূহক তৃণভুজি সেইটো শুদ্ধোত্তৰ হ'ব নেক্সট কুৱেশ্যন চোৱা মৃতদেহৰ পৰা খাদ্য গ্ৰহণ কৰা প্ৰাণীসমূহক মৃত বুজি মাংস বুজি সৰ্বভক্ষী এটাও নহয় সুদ্য়তৰ হ'ব ডি এটাও নহয় তাৰপিছত নেক্সট কুৱেশ্যন চোৱা পোহকৰ পৰা আহাৰ গ্ৰহণ কৰি পুষ্টি লাভ কৰা পুষ্টিক পৰজীৱী পুষ্টি বোলে তাৰপিছত নেক্সট কুৱেশ্যন চাবা স্নায়ু প্ৰেৰণাৰ প্ৰবাহ আৰু পেহীৰ সঞ্চালনত সহায় কৰে ছ'ডিয়াম পটাছিয়াম মলয় সুদ্ৰতৰ হ'ব এ চ'ডিয়াম পটাছিয়াম মলয় নেক্সট কুৱেশ্যন চাওক কি আছে ক্ল'ৰফিল গঠনত সহায় কৰে মেগনেছিয়ামে সুদ্য়তৰ হ'ব বি মেগনেছিয়াম হিমোগ্ল'বিন গঠনত সহায় কৰে লু সুদ্ধত্তৰ হ'ব এ লু সেউজীয়া উদ্ভিদৰ পুষ্টি স্বপোষিত হুদ্ধতৰ চি স্বপোষিত তাৰপিছত চোৱা প্ৰাণীৰ পুষ্টি পৰপোহিত হুদ্ধতৰ বি পৰপোহিত তাৰপিছত চোৱা মানুহৰ কলেৰা ৰোগ সৃষ্টি কৰে আদ্যপ্ৰাণীয়ে সুদ্যতৰ হ'ব এ আদ্যপ্ৰাণী তাৰপিছত চ বিপাকীয় কাৰ্য নিয়ন্ত্ৰণ কৰা পুষ্টি দ্ৰব্য ভিটামিন প্ৰটিন স্নেহ দ্ৰব্য কাৰ্বহাইড্ৰেট সুদ্যতৰ হ'ব এ ভিটামিন আমাৰ শৰীৰত এণ্টিবডি গঠন কৰে প্ৰটিনে কাৰ্বহাইড্ৰেটে লিপিডে এটাও নহয় শুদ্ধতৰ হ'ব ডি এটাও নহয় তাৰপিছত নেক্সট কুৱেশ্যন চাব দাঁত আৰু হাৰ্ডৰ গঠনত সহায় কৰে কেলচিয়াম চ'ডিয়াম পটাছিয়াম ছালফাৰ মৌলৈ শুদ্ধতৰ হ'ব এ কেলচিয়াম নেক্সট কুয়েশন সবা অগ্নশয়র অন্তঃস্রাবী অংশপরা করিত হওয়া হরমোন ইনসুলিন আৰু গ্লুকাগন টাইলিন ইষ্ট্ৰজেন ৰিলিক্সিন শুদ্ধতর হব এ ইনসুলিন আর গ্লুকাগণ তারপর নেক্সট চাবা পাকস্থলির আম্লিক কাৰকীয় শমিত এটাও নহয় শুদ্ধতর হব এ আম্লিক নেক্সট কুয়েশন সব কি আছে পেপসিনে পেৰা কেজি নেটক ভাঙি পেপটন আৰু প্ৰটিঅছ এমিন মাল্টছ ডেক্সট্ৰজেন উৎপন্ন কৰে শুদ্ধতৰ হ'ব এমিন'চিড পাকস্থলী তাংশিক পাচন হোৱা খাদ্য কাইম বলাছ কাইল পিট বোলে শুদ্ধতৰ হ'ব এই কাইম নেক্সট কুৱেশ্যন চাওঁ কি আছে আন্তিক লাইপেষ্ট কাৰ্বহাইড্ৰেট বিশ্লেষী স্নেহ বিশ্লেষী প্ৰটিন বিশ্লেষী এটাও নহয় শুদ্ধতৰ হ'ব বি স্নেহ বিশ্লেষী তাৰপিছত চাবা টুৱেণ্টি নং কুৱেশ্যনটো পাকচতলীত এইচ চেল উৎপন্ন কৰে অগজিণ্টিক কোষে পেপ্টিক কোষে মিউকাছ কোষে পেৰাইটেল কোষে শুদ্ধতৰ হ'ব ডি পেৰাইটেল কোষে তাৰপিছত চাওক কি আছে এইকেইটা কুৱেশ্যন চাবা কি আছে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা দেই এম চি কিউ মই চল্ভ কৰি দি আছোঁ তলৰ কোনটো ৰহত উঠেচক নাথাকে পিত্ৰ লালটি আন্তৰিক অগ্নশৈৰ শুদ্ধোত্তৰ হ'ব এ পিত্ৰ উদ্ভিদৰ খনিজ পুষ্টিৰ অত্যাৱশ্যকীয় পোহক মৌলৰ সংখ্যা ফ'ৰ্টি ছেভেণ্টিন টুৱেণ্টি চেভেন ছেভেণ্টি ওৱান শুদ্ধোত্তৰ হ'ব বি ছেভেণ্টিন নীলা হেউছ হেলাই আৰু ৰঙা হেলাইত পোৱা শালুক সংশ্লেষণকাৰী ৰঞ্জক পদাৰ্থবিধ হ'ল ফাইকলিছ ফাইকবিলিন ফাইকমাইচিছ জেন্থফিল শুদ্ধতৰ হ'ব ফাইক বিলিন তাৰপিছত নেক্সট চাবা সৌৰ ৰশ্মিৰ ফটন কণাত নিহিত হৈ থকা শক্তি হ'ল কোৱাৰ কোৱাণ্টাম কেৰেটিন কুহিয়া শক্তি শুদ্ধতৰ হ'ব বি কোৱাণ্টাম তাৰপিছত নেক্সট চাবা আলোক সংশ্লেষণ প্ৰক্ৰিয়াত অক্সিজেন নিৰ্গত হয় আলোক বিক্ৰিয়া দহাত তিমিৰ বিক্ৰিয়া দহাত কেলবিন চক্ৰত ওপৰৰ এটাউন হয় শুদ্ধতৰ হ'ব এ আলোক বিক্ৰিয়া দহাত নেক্সট কুৱেশ্যন চোৱা কোন শ্ৰেণীৰ উদ্ভিদৰ হালৈক সংশ্লেষণ কৰিব পৰা ক্ষমতা নাই পতংগুজি উদ্ভিদ আংশিক মূল পৰজীৱী সম্পূৰ্ণ কাণ্ড পৰজীৱী আংশিক কাণ্ড পৰজীৱী হুদ্ৰতৰব চি সম্পূৰ্ণ কাণ্ড পৰজীৱী নেক্সট চোৱা টুৱেণ্টি ছেভেন কুৱেশ্যন পানী আৰু কাৰ্বন ডাই অক্সাইড গেছৰ মাজত ৰাসায়নিক বিক্ৰিয়া গতাই জৈৱ যৌগ সংশ্লেষণ কৰিব পৰা জীৱক ছ পুহি ছপুষ্ট বোলে এইটো লিখিব দিছে দেই কি লিখিব দিছে সেইটো তোমালোক কমেণ্ট কৰা দেই মানে টুৱেণ্টি ছেভেনৰ পৰা মোক যদি তোমালোকৰ লাগে কমেণ্ট কৰা যদি নালাগে তেনেহ'লে ক'বই নালাগে টুৱেণ্টি চেভেনৰ পৰা সমাধান কৰি দিয়া নাই মানে ইমান ইম্পৰ্টেণ্ট নাই এইবিলাক মই সেইকাৰণে সমাধান কৰি দিয়া নাই এতিয়া চোৱা থাৰ্টি নাইন থাৰ্টি নাইনৰ পৰা কেইটা মানে ইম্পৰ্টেণ্ট আছে যিকেইটা ইম্পৰ্টেণ্ট সেইকেইটা মই তোমালোকৰ লগত শ্বেয়াৰ কৰিম থাৰ্টি নাইনৰ কুৱেশ্যনটো চাবা প্ৰাণীৰ শ্বহণ প্ৰক্ৰিয়াৰ হাৰৰ তুলনাত উদ্ভিদৰ স্বহন প্ৰক্ৰিয়া মন্থৰ খৰতক্ৰিয়া এটা নহয় সুদ্ধোত্তৰ মন্থৰ বৃকজাতীয় উদ্ভিদৰ কাণ্ডই শ্বহণৰ বাবে প্ৰয়োজনীয় অক্সিজেন বায়ুমণ্ডলৰ পৰা বাট ৰন্ধৰ ৰন্ধ হৰিতকৰণাৰ দ্বাৰাই আহৰণ কৰে বাট ৰন্ধোত্তৰ কুশীয় শ্বহন প্ৰক্ৰিয়াত উৎপন্ন শক্তি সঞ্চয় কৰি ৰখা জৈৱ যৌগটো হ'ল জেণ্টিলিপিয়ে পি টি আই শুদ্ধতৰ হ'ব এ টি পি তাৰপিছত চাব ফ'ৰ্টি টু নং কুৱেশ্যনটো কুহীয় ছহণ প্ৰক্ৰিয়া কুহৰ হৰিতকণা মাইক্ৰকণ্ৰিয়া লাইজম ৰহদানিত সংঘটিত হয় মাইক্ৰকণ্ড্ৰিয়াত তাৰপিছত চাব ফ'ৰ্টি থ্ৰী নং কুৱেশ্যনটো উদ্ভিদৰ স্বহন কেৱল দিনতহে গোটে ৰাতিহে গোটে দিন আৰু ৰাতি উভয় কালতে গোটে বৰষুণৰ বতৰতেহে গোটেই শুদ্ধতৰ হ'ব দিন আৰু ৰাতি উভয় কালতে গোটেই তাৰপিছত নেক্সট চাব ফ'ৰ্টি ফ'ৰ নং কুশস্থ দ্ৰব্য কুহটোৰ ভিতৰতে যিকোনো দিশত প্ৰবাহিত হৈ কুহটোৰ সকলো ঠাইলৈ পৰিবহন কৰিব পৰা ব্যৱস্থা কি বোলে আৱৰ্তন বোলে তাৰপিছত নেক্সট চাবা উদ্ভিদৰ দেহৰ পৰিবহণত পৰিবহণৰ লগত কি কলা জড়িত জাইলেম আৰু প্ৰেম কলা জড়িত তাৰপিছত ফৰ্টি ছিক্স নাম কুৱেশ্যনটো চাবা শুকান বীজ পানীত তিয়াই থ'লে কোনটো প্ৰক্ৰিয়াৰ যোগেদি ওপন্দি উঠে অৱশোষণ হৈ গ'ল ফ'ৰ্টি চেভেন নং কুৱেশ্যনৰ পৰা আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম ভিডিঅ'টো দীঘল হৈ গৈছে সেইকাৰণে ফ'ৰ্টি চেভেনৰ পৰা আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম যদি তুমি মোৰ চেনেলত প্ৰথমবাৰ হোৱা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ ৱাটিং দ্য ভিডিঅ'